চবৰ ৰুলে আমাৰহে ৰুই হোৱা নাই বেলেগৰ খেতি উঠি হ'লে আমাৰ ৰোৱাও নাই বোৱাৰীজনী একো কামৰ নাই বোৱাৰীজনীক আজি মই দি আছোঁ পথাৰলৈ যাব পাৰোঁ বোৱাৰী ক'ত গলি পথাৰলৈ যাবই কিনো টেটু ফালি চিঞৰি আছে বেলেগৰ খেতি উঠিও আমাৰ একো এটা কৰাগে নাই আপুনি যাওক আকৌ তেতিয়া পথাৰলৈ মোক কেলে বুঢ়ী হ'লো মই যাবলৈ নাই তোৰ কাৰণেও তইহে যাব লাগে মই মা ঘৰতে পথাৰলৈ গৈ নাপালোঁ মই ইয়াত পথাৰলৈ যাম মোৰ ঘৰ তেনেকুৱা নহ'ব মোৰ বোৱাৰীতে পথাৰলৈ যাবই লাগিব মই পথাৰলৈ যাব নে আপুনি নিজে গৈ থাকিব পথাৰলৈ কেনেকৈ নাযাওঁ চাম নহয় মই চাব কেনেকৈ চাই মই পথাৰলৈ নাযাওঁ তই ক'লেই হ'ব পথাৰলৈ যাবই নাযাওঁ দেই ইমান বোকা এনেই ফুল কুমলীয়া ছোৱালীজনী পথাৰলৈ যাবই চবৰ ৰু হ'লে নহ'বা ভাত খাবি আৰু এজনী শেষ দিলে আৰু বিয়া হ'লো আৰু দিলে মই ঘৰতে পথাৰলৈ গৈ নাপালোঁ ইয়াত মই পথাৰলৈ যাম কি হ'ল পথাৰলৈ যা কাপোৰ এযোৰ সলাই লওঁ বোৱাৰী পথাৰলৈ গ'লে নতুন কাপোৰ পিন্ধি নাযাওঁ নহয় তই গম নাপাৱ নি আমাৰ ল'ৰাটোৱে কি দেখি আনিলে একো এখন কাম কৰিব নোৱাৰে হ'ব মই জানো মই বেয়া মেখেলা চাদৰ এখনে ভৰাই লওঁগৈ বুলি কৈছোঁ কিবা এজনী তুলি হ'লে গ'লগৈ দেখোন কালিয়েচোন তুলিম বুলি কৈছিলি পাহৰিলি নেকি পাহৰিয়ে গৈছিলোঁ কেলেনো বিয়া পাতিছিলোঁ পথাৰত কাম কৰিবলগীয়া হৈছেহি এজনী শাহু মা কাম কৰা মানুহ লগাই দিয়ক বুলি ক'লোঁ আছে নহয় তাই ভদেশ্বৰী গম পাওঁনে আমাৰ বোৱাৰীজনী একো কামৰ নহয় শাহু বোৱাৰী কাজিয়া লাগিব নালাগা তোৰ কঠীয়া তোল এইবোৰ কেনেকেনো কঠীয়া তোলে টান খাইছোঁ এইজনী মাৰাঘাট কি শিকিছিলি এনেকে কঠীয়া তোলেহে বিয়া দেখিছে মোক লগত লৈ আহিছিলে কেলে পলাই আহিবলৈ হ'লে জানিলি ৰুব তুলিব হ'লে মাৰাঘাট নিশিকিলি আপুনি নিজৰ কাম কৰি থাককগে যাওক এইবোৰ মই তুলিব নোৱাৰো দেই কঠীয়া চঠীয়া ভদেশ্বৰী দেখিছ এজনী বোৱাৰীয়ে তেজ খোপা খালে মোক মোকে শিকিছিলে আজি কঠীয়া তুলিবলৈ মই শিকাম এইবোৰ কেনেকুৱা এখন পালো কঠীয়া তুলিবলৈ লাহেকে এনেকে পাতিব জানিলি এতিয়া চব কাম শিকিব লাগিব শাহু বোৱাৰী কি ইমান কাজিয়া লাগি থকা হয় কঠীয়া তোলোতে মাজনী বেছি আৰু মানুহৰ আগত মুখৰ বদনাম খাই বৰ ভাল পায় তই নাজানো মানুহৰ মুখত গালিলে বেয়া পাওঁ মই যাওঁগে দে এইবোৰ কঠীয়া তুলিবলৈ নাই ভদেশ্বৰী তই মই তুলি থাকোঁ আজি মই ঘৰত গৈ দিমগে কিনো বোৱাৰী পালি দেই আমাৰ বোৱাৰীকেইজনী হ'লে বৰ ভাল দেই কপাল নহয় চিতাল এতিয়া মই ভাত চাত বনাবলৈ নাই কালিও পইতা ভাত কেইটামান আছে সেইকেইটাকে খাই থাকিম বুঢ়ীয়ে কি খাই থাকিব